মানৱীয়তাৰ কঠিয়াত পোকে ধৰিলে। শিল্পীৰ দেশত শিল্পীক মাৰিলে, মানুহৰ নামত বিষাছ জগিলে, সময়ৰ কালচক্ৰ উভতি ঘূৰিলে বিংশ শতিকাৰ আদিম যুগলৈ। এক পলকতে মানুহৰ নামত বিষাছ জগিলে। এটা কৰুণ আৰ্তনাদ, মোক নামাৰিবা, মই অসমীয়া, মই আচল অসমীয়া। শিল্পীৰ সেই আৰ্তনাদ বিফল হৈ ৰ'ল। নগলিল পাষাণ হৃদয় সেই ৰক্ত পিপাসু দানৱৰ। গৰ্হিত আজি মানৱ জাতি, কলংকিত আজি পাহাৰৰ ভেটি। অসমীয়াৰ বিপক্ষে অসমীয়াৰ সুল, এটা প্ৰহাৰত ভাগি ছিগি গ'ল পাহাৰ ভৈয়ামৰ সমন্বয়ৰ দোল। সমন্বয় নাভাগিবই বা কিয়? মানুহৰ হৈ কান্দিবলৈ মানুহৰ অভাৱ, সত্যৰ ওপৰত অসত্যৰ প্ৰভাৱ। নৈতিকতা নখৰ তলত সোমাল, এচাৰি দিলেই ওলাই পৰে। দেখি ডাকে হাঁহে কৰি ইফাল সিফাল, মেলে মিটিঙে শ্লোগান, প্ৰগতিৰ পথত অসমীয়া জাতি, প্ৰগতিৰ পথত অসমীয়া জাতি। কিন্তু হাই, কৰ্মৰ নামত গঢ়িছে কলংকৰ ভেটি। অথলে গ'ল, অথলে গ'ল হত শ্বহীদৰ বীৰ গতি। উৎসৱ মুখৰ পৰিৱেশত উটি বাঁহি গৈছোঁ, জ্যোতি বিষ্ণুক সদায় সোঁৱৰিছোঁ, ৰাভাৰ দিৱস বছৰি পাতিছোঁ, শংকৰ মাধৱৰ আদৰ্শৰ কথা চিঞৰি চিঞৰি কৈ আছোঁ, অথচ অনুকৰণ কৰিবলৈ সময়েই নাপাইছোঁ। ভুল ক'ত, ভুল ক'ত এবাৰ ভাবি চাবৰ হ'ল। কত শিল্পী আহিল, কত শিল্পী গ'ল, সমাজ গঢ়াৰ স্বাৰ্থত নিজক বলি দি থৈ গ'ল। শিল্পীৰ ত্যাগক বুজিবলৈ আজিৰ সমাজৰ আহৰিয়েই নহয়। মানৱীয় প্ৰমূল্যবোধ ক'ত হেৰাই গ'ল? মানুহৰ মানসিকতা কোনফালে ধাৱমান হ'ল? মানুহৰ মানসিকতা কোনফালে ধাৱমান হ'ল? মানুহৰ মানসিকতা কোনফালে ধাৱমান হ'ল? আমি দুৰাচাৰ হৈয়েই থাকিমনে, নে সদাচাৰৰ পথত গতি কৰিম? পঢ়িলোঁ।